Namaskar. Horiburia Bidep Primer Dotun Hong Zutok, Career dot com lo studio Mojat Moyanotomara. Our more ritus meter Shagotom Zonasu, Career dot com or Mozialo. Roger Dibono Hokolo Hong Stapon or Proti to cover. He can stand home her Namporti Porica result home porky of Proti to cover Dizam, Career dot com or Jugedi. Then the Polam Nokori, Abaho Bolok Proton to cover Matoloi. মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার প্রতিশ্রুতিৰ বাদত অন্যতম প্রতিশ্রুতি আছিল ৰাজ্যৰ 1 লাখ নিবনুৱা সংস্থাপন দিয়া দহমে পূৰ্বে চৰকাৰখনে আঙুলি মুৰত হিচাপ কৰি চাকৰি প্ৰদানৰ প্ৰতিশ্রুতি দিছিল যদিওবা চৰকাৰখনে নিৰ্ধাৰিত এবছৰত সময়ত সম্পূৰ্ণ কৰিব নোৱাৰিলে 1 লাখ নিবনুৱাৰ সংস্থাপন তথাপি প্ৰতিশ্রুতি পূৰণত ব্যৰ্থ চৰকাৰখনে অচিৰেই প্ৰথম পূৰণৰ লক্ষ্য নিৰ্ধাৰণ কৰিছিল যাৰ ভিত্তিত ৰাজ্যিক পৰ্যায়ৰ নিৰ্বাচনী আয়োগ গঠন কৰি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26441 টা পদৰ বাবে প্ৰকাশ কৰিছিল বিজ্ঞাপন যোৱা 7 জুনত অন্ত পৰিল আবেদনৰ প্ৰক্ৰিয়া তৃতীয় বৰ্গৰ বাবে আবেদনকাৰীৰ মুঠ 671805 গৰাকী আছিল আনহাতে চতুৰ্থ বৰ্গৰ বাবে মুঠ 443655 গৰাকী প্ৰাৰ্থীয়ে আবেদন দাখিল কৰিছিল অনলাইন যোগে দাখিল কৰা এই আবেদনৰ সময়সীমাৰ অন্ত পৰাৰ লগে লগে 9 জুন তাৰিখে ঘোষণা হৈছে বাছনি পৰীক্ষাৰ তাৰিখ তৃতীয় বৰ্গৰ বাবে 28 আগষ্ট আৰু চতুৰ্থ বৰ্গৰ বাবে 7 আগষ্টত পৰীক্ষাৰ দিন ধাৰ্য কৰা হৈছে অৱশ্যে তৃতীয় বৰ্গৰ চালক শাখাৰ এই মুহূৰ্তলৈ প্ৰকাশ কৰা হোৱা নাই বাছনি পৰীক্ষাৰ দিন ৰাজ্য চৰকাৰৰ তথ্য অনুসৰি অচিৰেই ঘোষণা হ'ব পৰীক্ষাৰ দিন ঘোষণা হোৱাৰ লগে লগে এতিয়া মাথো সকলোৰে প্ৰশ্ন কিমান নিকা স্বচ্ছভাৱে অনুষ্ঠিত হ'ব বাছনি পৰীক্ষা অসম আৰক্ষীৰ ইউবি আৰু এবিৰ পৰীক্ষাৰ নিকা আৰু স্বচ্ছভাৱে পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে পুনৰ সেৱা বৰ্ডে এই খালী পদসমূহ পূৰণৰ পৰীক্ষা অনুষ্ঠিত কৰিব বিভিন্ন বিভাগৰ গ্ৰুপ সি আৰু গ্ৰুপ ডি পদৰ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিবলৈ অসম চৰকাৰে অসমৰ প্ৰত্যক্ষ নিযুক্তি আয়োগ অৰ্থাৎ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশ্যন নামেৰে এখন আয়োগ গঠন কৰিছে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে প্ৰদান কৰা 1 লাখ চাকৰিৰ নিশ্চয়তা পূৰণৰ বাবে এই আয়োগ গঠন কৰা হৈছে বিভিন্ন বিভাগত একেধৰণৰ পদৰ বাবে আয়োগে 2022 চনৰ 11 এপ্ৰিলৰ পৰা সাধাৰণ আবেদন গ্ৰহণ কৰি আহিছে লগতে বাছনি প্ৰক্ৰিয়া একেই হ'ব আৰু সকলো বিভাগৰ বাবে পৰীক্ষাৰ্থীসকলে মাত্ৰ এটা পৰীক্ষাত হাজিৰ হ'ব লাগিব আৰু সেই পৰীক্ষাত তেওঁলোকে প্ৰদৰ্শনৰ ভিত্তিত মেৰিট লিষ্ট প্ৰস্তুত কৰা হ'ব আৰু লগতে দ্বাদশ উত্তীৰ্ণ গ্ৰুপ চিৰ আবেদনকাৰী পৰীক্ষা অনুষ্ঠিত হ'ব 10 বজাৰ পৰা বিয়লি 12 বজালৈ আৰু স্নাতক ডিগ্ৰীধাৰী গ্ৰুপ চিৰ আবেদনকাৰীৰ পৰীক্ষা অনুষ্ঠিত হ'ব 2 বজাৰ পৰা বিয়লি 4 বজালৈ এইবাৰ আগবাঢ়িছো অন্য এক বিষয়ৰ মাজলৈ যিটো বিষয়ে বিভিন্ন মহলৰ মাজত তোলপাৰ লগাবলৈ সক্ষম হৈছিল কেন্দ্ৰীয় চৰকাৰৰ আঁচনি অগ্নিপথক লৈ আজিও অগ্নিগৰ্ভা সমগ্ৰ দেশ বিহাৰ তেলেংগানা উত্তৰ প্ৰদেশ হাৰিয়ানাৰ পৰা আৰম্ভ হৈ অসমলৈও জ্বলিছে প্ৰতিবাদৰ জুই উল্লেখ্য যে মংগলবাৰে অগ্নিপথ আঁচনি ঘোষণা কৰিছিল দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আৰু প্ৰথম অৱস্থাত 17 পৰা 21 বছৰৰ যুৱক যুৱতীক নিয়োগ কৰাৰ কথা ঘোষণা কৰা হৈছিল পৰৱৰ্তী সময়ত প্ৰতিবাদী নিবনুৱাৰ প্ৰতিবাদত চৰকাৰে বয়সৰ সময়সীমা 23 বছৰলৈ বৃদ্ধি কৰিছে কেন্দ্ৰীয় চৰকাৰে সশস্ত্ৰ বাহিনীৰ 3টা শাখা যেনে স্থলসেনা বায়ুসেনা আৰু নৌসেনাক সংযুক্ত কৰি অগ্নিবীৰ নামৰ নতুন বাহিনী গঠনৰ সিদ্ধান্ত লৈছে আৰু সেই অনুসৰি অগ্নিবীৰ পদৰ বাবে প্ৰতিৰক্ষা মন্ত্ৰালয়ে 46,000 অগ্নিবীৰ পদৰ বাবে ৰিক্ৰুইটমেণ্ট ঘোষণা কৰিছে আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল ই এক অস্থায়ী নিযুক্তিহে কেৱল 4 বছৰৰ বাবে ঠিকাভিত্তিকভাৱে নিয়োগ কৰিব এই অগ্নিবীৰসকলক কিন্তু নিযুক্তি পোৱা 46,000 অগ্নিবীৰৰ 25% অগ্নিবীৰক স্থায়ীভাৱে নিযুক্তি দিয়াৰ কথা ঘোষণা লাভ কৰাৰ পাছতে যোগ্যতাৰ ভিত্তিত বাছনি কৰিব বাকীসকল অগ্নিবীৰক এই মুহূৰ্তত জনাব বিচাৰিছোঁ শিক্ষাগত অৰ্হতাৰ কথা অগ্নিবীৰ পদৰ বাবে ন্যূনতম 10ম শ্ৰেণী পাছ কৰা হ'ব লাগিব আৰু ইয়াত কোনো নিৰ্দিষ্ট শাখা নাই এবাৰ জনাব বিচাৰিছোঁ বয়সৰ সময়সীমাৰ কথা আবেদনকাৰীসকলৰ ন্যূনতম বয়স 17 বছৰ 5 মাহ হ'ব লাগিব আৰু 23 বছৰতকৈ অধিক হ'ব নালাগিব আৰু প্ৰশিক্ষণৰ কথা এই মুহূৰ্তত জনাব বিচাৰিছোঁ 10 সপ্তাহৰ পৰা 6 মাহ পৰ্যন্ত অগ্নিবীৰৰ বাবে বিবেচিত হোৱাসকলক প্ৰশিক্ষণ প্ৰদান কৰা হ'ব আৰু এই মুহূৰ্তত দৰমহাৰ কথাও আমি উল্লেখ কৰিব বিচাৰিছোঁ প্ৰথম বৰ্ষত 30,000 প্ৰতিমাহে আপোনাৰ নামত কাষ্টমাইজ পেকেজ নামেৰে চেংচন কৰা হ'ব কিন্তু ইয়াৰ বিপৰীতে 21,000 টকাহে আপোনাৰ হাতলৈ আহিব অৰ্থাৎ নিযুক্তিৰ সময়সীমা শেষ হ'লে সুতে মূলে সেৱানিধি নামেৰে অগ্নিবীৰক প্ৰদান কৰা হ'ব একেদৰে দ্বিতীয় বৰ্ষত 33,000ৰ পৰিৱৰ্তে অগ্নিবীৰে লাভ কৰিব 23,100 টকা আৰু তৃতীয় বৰ্ষত লাভ কৰিব 36,500 টকাৰ পৰিৱৰ্তে 25,580 টকা আৰু চতুৰ্থ বৰ্ষত
40,000 টকা কাস্টমাইজ প্যাকেজ নামেৰে স্যাংশন হ'ব কিন্তু আপোনালোকৰ হাতলৈ আহিব মাত্ৰ 28,000 টকা আৰু এনেদৰে অগ্নিবীৰসকলৰ কাস্টমাইজ প্যাকেজৰ পৰা মুঠ হ'বগৈ 11,71,000 টকা আৰু এই টকাখিনি অগ্নিবীৰে কামৰ অব্যাহতি লোৱাৰ পাছতহে সেৱা নিধি পেকেজ হিচাপে অগ্নিবীৰক প্ৰদান কৰা হ'ব শেহতীয়াকৈ অসমত অগ্নিবীৰ আঁচনিৰ অধীনত ন্যস্ত প্ৰাক্তন অগ্নিবীৰসকলক সংস্থাপন দিয়াৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু এই সংস্থাপনৰ অনলাইন পদ্ধতিৰে আপুনি আবেদন কৰিব পাৰিব 2022ৰ জুলাই মাহৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু অনলাইন আবেদনৰ নিৰ্দিষ্ট সময়সীমা এতিয়াও ঘোষণা কৰা হোৱা নাই আগবাঢ়িছো বিএছএফ ৰিক্ৰুইটমেণ্ট 2022ৰ মাজলৈ ভাৰত চৰকাৰৰ গৃহ পৰিকল্পনা মন্ত্ৰালয়ৰ অধীনত পৰিচালিত সীমান্ত সুৰক্ষা বাহিনীত খালী হৈছে নন গেজেটেড বি আৰু চিৰ পৰ্যায়ৰ এছ এম টিৰ 110টাকৈ পদ আৰু পোষ্টসমূহৰ বাবে পুৰুষ মহিলা উভয়ে কৰিব পাৰিব আবেদন লগতে এই পোষ্টসমূহৰ নতুন দিল্লীস্থিত ডাইৰেক্টৰেট জেনেৰেল বৰ্ডাৰ ছিকিউৰিটি ফৰ্চত পূৰণ কৰা হ'ব বিজ্ঞাপন অনুসৰি নন গেজেটেড গ্ৰুপ বিৰ মুঠ 22টা পদৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে তাৰে ভিতৰত অসংৰক্ষিত 7টা অ' বি চিৰ বাবে 6টা আৰু এছ চিৰ বাবে 5টা আৰু এছ টিৰ বাবে 1টা আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ প্ৰাৰ্থীৰ বাবে 3টাকৈ পদ সংৰক্ষিত থাকিব আৰু এই পদসমূহৰ বাবে প্ৰাৰ্থীৰ বয়স 30 বছৰ হ'ব লাগিব লগতে শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত প্ৰাৰ্থীসকলৰ কোনো চৰকাৰী স্বীকৃতিপ্ৰাপ্ত প্ৰতিষ্ঠানৰ অট'মোবাইল ইঞ্জিনিয়াৰিং তথা মেকানিকেল ইঞ্জিনিয়াৰিং বা অট' ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ 30 বছৰ ডিপ্ল'মাধাৰী হ'ব লাগিব ঠিক একেদৰে নন গেজেটেড গ্ৰুপ চিৰ শিতানৰ বিভিন্ন পদৰ বাবেও সংৰক্ষণৰ ব্যৱস্থা ৰখা হৈছে অ' বি চিৰ বাবে 17টা আৰু জেনেৰেলৰ বাবে 43টা আৰু এছ চিৰ বাবে 9টা আৰু এছ টিৰ বাবে 8টা আৰু অন্যান্য পিছপৰা শ্ৰেণীসকলৰ বাবে 11টাকৈ পদ সংৰক্ষিত থাকিব আৰু পদৰ বাবে প্ৰাৰ্থীসকলৰ বয়স 18-25 বছৰৰ ভিতৰত হ'ব লাগিব আৰু লগতে প্ৰাৰ্থীসকলৰ শিক্ষাগত অৰ্হতাও নিৰ্ধাৰণ কৰি দিয়া হৈছে প্ৰাৰ্থীসকলে কোনো বোৰ্ড বা ইনষ্টিটিউচনৰ পৰা 10ম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ লগতে আই আই টিৰ পৰা সংশ্লিষ্ট ট্ৰেডত 3 বছৰ কৰ্মৰ অভিজ্ঞতা থাকিব লাগিব এই পদসমূহৰ বাবে আবেদন প্ৰক্ৰিয়া অনলাইন আৰু পদসমূহৰ বাবে প্ৰয়োজনীয় চৰ্তাৱলীৰ বিষয়ে বা অনলাইন কৰিবৰ বাবে বি এছ এফ অৰ্থাৎ বৰ্ডাৰ ছিকিউৰিটি ফৰ্চৰ ৱেবছাইট www.recttbsf.gov.inত আপোনালোকে লগ ইন কৰিব লাগিব গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই পদসমূহ পূৰণৰ বাবে সময়সীমা নিৰ্ধাৰণ কৰি দিছে বিভাগীয় কৰ্তৃপক্ষই আবেদনৰ অন্তিম তাৰিখ 30 জুলাই 2022ৰ ভিতৰত প্ৰাৰ্থীসকলে সম্পূৰ্ণ কৰিব লাগিব এইবাৰ আগবাঢ়িছোঁ ৰাষ্ট্ৰীয় নিযুক্তি প্ৰক্ৰিয়াৰ খবৰসমূহৰ মাজলৈ নটিফিকেশ্যন প্ৰকাশ কৰা হৈছে এ এ আই অৰ্থাৎ এয়াৰপৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ ফালৰ পৰা এয়াৰপৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ ফালৰ পৰা মুকলি কৰা হৈছে 400টাকৈ পদ এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়াৰ ফালৰ পৰা মুকলি কৰা হৈছে 400টাকৈ পদ আৰু এই 400টা পদৰ বাবে আবেদন ইতিমধ্যে আৰম্ভ হৈছে আবেদনৰ অন্তিম তাৰিখ হৈছে 14 জুলাই 2022 আৰু এই পোষ্টসমূহত এপ্লাই কৰিবলৈ কি কি যোগ্যতা লাগিব চাওঁ আহক আমি গ্ৰাফিক্স প্লেটত এই মুহূৰ্তত দেখুৱাই আছোঁ প্ৰথমে আপুনি ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু ফিজিক্স আৰু মেথামেটিক্স বিষয় হিচাপে লৈ বিজ্ঞান সাহাৰ স্নাতক হ'ব লাগিব আপুনি অথবা ইঞ্জিনিয়াৰিঙত বেচেলৰ ডিগ্ৰীধাৰী হ'ব লাগিব তাৰ লগতে ফিজিক্স আৰু মেথামেটিক্স বিষয় হিচাপে থকাটো বাধ্যতামূলক লগতে ইংৰাজী সুন্দৰকৈ পঢ়িব পৰা আৰু লিখিব পৰা হ'ব লাগিব আপুনি যদিওবা এয়াৰপৰ্টছ অথৰিটি অফ ইণ্ডিয়াই 400টাকৈ পোষ্ট অনলাইন আবেদনৰ বাবে মুকলি কৰি দিছে কিন্তু তাতো দেখা গৈছে ৰিজাৰ্ভেশ্যন ব্যৱস্থা আনৰিজাৰ্ভ কেটেগৰীত আছে 163টাকৈ পোষ্ট আৰু ই ডব্লিউ এছৰ বাবে আছে 40টাকৈ পোষ্ট আৰু অ' বি চি এম অ' বি চিৰ বাবে আছে 108টা পোষ্ট আৰু এছ টিৰ বাবে আছে 30টাকৈ পদ আৰু এছ চিৰ বাবে 59টা পদ আছে আৰু পি ডব্লিউ ডি কেণ্ডিডেটৰ বাবে ৰিজাৰ্ভ হৈ আছে 4টাকৈ পোষ্ট আনহাতে বয়সৰ সময়সীমা হৈছে আনৰিজাৰ্ভ আৰু ই ডব্লিউ এছ কেটেগৰীৰ বাবে 18-24 বছৰ আৰু অ' বি চি আৰু এম অ' বি চিৰ বাবে 18-30 বছৰ আনহাতে এছ চি আৰু এছ চিৰ বাবে 18-32 বছৰ হৈছে বয়সৰ সময়সীমা আৰু পি ডব্লিউ ডি কেণ্ডিডেটৰ বাবে 18-37 বছৰ আৰু এই মুহূৰ্তত জনাইছোঁ যিসকলে এই পোষ্টসমূহৰ বাবে আগ্ৰহী তেওঁলোকে এয়াৰপৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ অফিচিয়েল ৱেবছাইট www.aai.aer.gov গৈ অনলাইন আবেদন কৰিব পাৰে পুনৰবাৰ কৈছোঁ আবেদনৰ অন্তিম তাৰিখ হৈছে 14 জুলাই 2022 এইবাৰ আগবাঢ়িছোঁ স্বাস্থ্য বিভাগৰ খবৰৰ মাজলৈ বাতিল হ'ল স্বাস্থ্য বিভাগ অৰ্থাৎ ডি এইচ এছৰ গ্ৰেড 4ৰ পৰীক্ষা প্ৰকাশ পালে অফিচিয়েল নটিছ
19 জুনৰ পৰিৱৰ্তে 3 জুলাইত অনুষ্ঠিত হ'ব এই পৰীক্ষা। পৰীক্ষাৰ নিৰ্ধাৰিত সময় 11 বজাৰ পৰা 12 বাজি 30 মিনিটলৈ। বতৰ বিজ্ঞান কেন্দ্ৰৰ সম্ভাৱনা অনুসৰি 20 তাৰিখলৈ ধাৰাকাৰ বৰষুণ আৰু বানপানীৰ সম্ভাৱনাৰ জাননীৰ পিছতে এই সিদ্ধান্ত স্বাস্থ্য বিভাগৰ। পৰীক্ষাৰ্থীয়ে প্ৰত্যেক দিনাই নিৰীক্ষণ কৰি থাকিব লাগিব এইকেইটা ৱেবছাইট। ৱেবছাইট কেইটা ক্ৰমে www.dmb.assam.gov.in আৰু লগতে www.dhs.assam.gov.in। আৰু লগতে জনাই দিছোঁ আপোনালোকক আনটো ৱেবছাইট www.dhsfw.assam.gov.in। আৰু এইকেইটা ৱেবছাইটৰ জৰিয়তে পৰীক্ষাৰ্থীয়ে লাভ কৰিব পাৰিব উক্ত পৰীক্ষা সম্পৰ্কীয় আপডেটসমূহ। আমি পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ্থে গ্ৰাফিক্স প্লেটত সেই ৱেবছাইটকেইটা আপোনালোকক দি দিব বিচাৰিছোঁ। আৰু সেই ৱেবছাইটকেইটা পুনৰ এবাৰ কৈ দিছোঁ আপোনালোকক, www.dme.assam.gov.in আৰু দ্বিতীয়টো ৱেবছাইট হৈছে www.dhs.assam.gov.in আৰু তৃতীয়টো ৱেবছাইট হৈছে www.dhsfw.assam.gov.in। আৰু এইকেইটা ৱেবছাইটৰ জৰিয়তে পৰীক্ষাৰ্থীয়ে লাভ কৰিব পাৰিব উক্ত পৰীক্ষা সম্পৰ্কীয় নতুন প্ৰতিটো আপডেট। এইবাৰ আগবাঢ়িছোঁ বিশ্ববিদ্যালয়ত নামভৰ্তিৰ প্ৰসংগলৈ। আপোনালোক সকলোৰে জ্ঞাত যে গুৱাহাটী ইউনিভাৰ্চিটি আৰু তাৰ এফিলিয়েটেড কলেজবোৰত পষ্ট গ্ৰেজুৱেশ্যন কৰিবলৈ হ'লে আপোনালোকে এটা কমন টেষ্ট দিবলগীয়া হয়, যিটোক কোৱা হয় PGET অৰ্থাৎ পষ্ট গ্ৰেজুৱেট এণ্ট্ৰেঞ্চ টেষ্ট, আৰু যিটো পৰীক্ষা গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত অনুষ্ঠিত হয়। আপুনি যদি গুৱাহাটী বিশ্ববিদ্যালয়ত নামভৰ্তিৰ বাবে আগ্ৰহী তেন্তে কি কৰিব লাগিব আমি সকলো জনাম আপোনাক। আপুনি প্ৰথমে ভিজিট কৰক গুৱাহাটী বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইট www.guwahati.ac.inত আৰু তাৰ পাছত এডমিশ্যন পৰ্টেলত গৈ অনলাইন মোডত ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু ফৰ্মখনত উপযুক্ত তথ্যৰ লগতে প্ৰয়োজন হ'ব আপোনাৰ পাছপোৰ্ট ছাইজ ফটো আৰু ছিগনেচাৰ, তাৰ লগতে গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বীটো প্ৰয়োজন হ'ব। শেষত 400 টকা ফিজ পে' কৰিলেহে ফৰ্মখন গ্ৰহণযোগ্য হ'ব আৰু ফৰ্ম ফিল আপৰ লাষ্ট ডেট হৈছে 5 জুলাই 2022। আনহাতে 19-21 জুলাইৰ ভিতৰত পষ্ট গ্ৰেজুৱেশ্যনৰ বাবে এণ্ট্ৰেঞ্চ অনুষ্ঠিত হ'ব আৰু পৰীক্ষাত অৱতীৰ্ণ হ'বৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটৰ ফৰ্মখনৰ ৰেজিষ্ট্ৰেশ্যন আইডিৰে এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব। আৰু এণ্ট্ৰেঞ্চ টেষ্টত আপুনি নিৰ্বাচন কৰা বিষয়ত 100টাকৈ অপচনেল কুৱেশ্যন থাকিব আৰু যাৰ বাবে আপুনি সময় পাব 2 ঘণ্টা। আৰু পৰীক্ষাৰ কিছুদিন পাছত PGET-ৰ মেৰিট লিষ্ট প্ৰকাশ পাব আৰু পষ্ট গ্ৰেজুৱেশ্যন এণ্ট্ৰেঞ্চ টেষ্টত উত্তীৰ্ণ হোৱাসকলেহে গুৱাহাটী ইউনিভাৰ্চিটিত নামভৰ্তিৰ সুযোগ লাভ কৰিব আৰু তাৰ পাছত যোগ্যতাৰ ভিত্তিত গুৱাহাটী বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ শাখাৰ বাবে নামভৰ্তি হ'ব। আনহাতে আপুনি যদি ডিব্ৰুগড় বিশ্ববিদ্যালয় অথবা তাৰ এফিলিয়েটেড কলেজবোৰত নামভৰ্তিৰ বাবে আগ্ৰহী তেন্তে কি কৰিব লাগিব জানো আহক। প্ৰচেছবোৰ প্ৰায় একেই গুৱাহাটী ইউনিভাৰ্চিটিৰ নিচিনা। আপুনি ভিজিট কৰক ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট www.dibru.ac.inত আৰু তাৰ পাছত এডমিশ্যন পৰ্টেললৈ গৈ উপযুক্ত নথিপত্ৰৰে অনলাইন মোডত ফৰ্মখন ফিল আপ কৰক আৰু ফৰ্মখনৰ ফিজ হৈছে 700 টকা। ফৰ্ম ফিল আপৰ শেষ সময়সীমা হৈছে 16 জুলাইৰ সন্ধিয়া 5 বজালৈ আৰু যিসকলে স্নাতক অন্তিম বৰ্ষৰ পৰীক্ষা দিছে কিন্তু এতিয়াও ফলাফল ওলোৱা নাই সেইসকল শিক্ষাৰ্থীয়েও ফৰ্মখন ফিল আপ কৰিব পাৰিব। আৰু তাৰ পাছত 6 আৰু 7 আগষ্ট তাৰিখে DU PGET অৰ্থাৎ ডিব্ৰুগড় ইউনিভাৰ্চিটি পষ্ট গ্ৰেজুৱেট এণ্ট্ৰেঞ্চ টেষ্ট অনুষ্ঠিত হ'ব আৰু একেদৰে এণ্ট্ৰেঞ্চত আপুনি নিৰ্বাচন কৰা 100টা অপচনেল কুৱেশ্যন থাকিব আৰু যাৰ বাবে আপুনি সময় লাভ কৰিব 2 ঘণ্টা। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 80% ছিটেই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত স্নাতকত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীৰ বাবে সংৰক্ষিত থাকিব আৰু বাকী 20% ছিটতহে আন আন বিশ্ববিদ্যালয়ৰ অধীনস্থ ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তিৰ সুযোগ পাব। আৰু একেদৰে পৰীক্ষাৰ কিছুদিন পাছত DU PGET-ৰ মেৰিট লিষ্ট প্ৰকাশ পাব আৰু এণ্ট্ৰেঞ্চত উত্তীৰ্ণ হোৱাসকলেহে যোগ্যতাৰ ভিত্তিত ডিব্ৰুগড় বিশ্ববিদ্যালয়ত নামভৰ্তিৰ সুযোগ পাব। আৰু এই মুহূৰ্তত ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই অনন্ত বৰাই আৰু মই ঋতুস্মিতা শৰ্মাই বিদায় লৈছোঁ। চাই থাকিব কেৰিয়াৰ.com, আপোনাৰ সপোন আমাৰ প্ৰয়াস, কেৱল এৰি নিউজত।